নমস্কাৰ বন্ধুসকল ক্ৰেক কিট চেনেলৰ তৰফৰ পৰা সকলোকে স্বাগতম জনাইছোঁ আৰু আজি আৰম্ভ কৰিবলৈ লৈছোঁ মেথছৰ দুটামান কুৱেশ্যন চৰ্টিকৰ সহায়ত কেনেধৰণে কৰিব পাৰি তাৰ ওপৰতে আমি আলোচনা কৰিম বোলে আমি ভিডিঅ'টো আৰম্ভ কৰোঁ গতিকে প্ৰথম কুৱেশ্যনটো ইয়াত দিয়া আছে টু মাইনাছ ৰুট অভাৰ টু মাইনাছ ৰুট অফাৰ টু মাইনাছ ৰুট অভাৰ টু এনেধৰণে গৈ থাকিব ডট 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 মানে এনেধৰণে গৈ থাকিব যেতিয়া আমি এনেধৰণৰ কুৱেশ্যন পাম এই দুইটো আমি উৎপাদক উলিয়াম দুইটো আমি ফেক্টৰ উলিয়াম দুই ফেক্টৰ কি হ'ব টু আৰু ওৱান দুই এগুণ দুই নহয় জানো গতিকে দুই উৎপাদক হ'ব দুই আৰু এক আৰু ইয়াত যিহেতু মাইনাছ চিন থাকিলে আমি কি কৰিম এই এইটো তাৰ ভিতৰত যিটো সৰু সেইটোকে ইয়াত পাতি দিম সৰু কোনটো একটো গতিকে উত্তৰটো হ'ব এক দুই নম্বৰ কুৱেশ্যনটো চোৱা ছয়টো যদি আমি ভাঙি দিওঁ কি হ'ব তিনি পূৰণ দুই তিনি দুগুণ ছয় আৰু ইয়াত যিহেতু যোগ চিন আছে ডাঙৰ সংখ্যাটো ল'ম ডাঙৰ সংখ্যাটো কিমান তিনি উত্তৰটো হ'ব তিনি তাৰপিছতে চোৱা বাৰ যুগ ৰুদৰফা বাৰ যুগ ৰুট অফাৰ বাৰ এনেধৰণে গৈ থাকিব বাৰটো যদি আমি ভাঙি দিওঁ চাৰি তিনিগুণ বাৰ ইয়াত যিহেতু যোগ চিন আছে ডাঙৰ সংখ্যাটো ল'ম ডাঙৰটো কিমান চাৰি এনচাৰ চাৰি এইটো সদায় এটা কথা মন কৰিবা তোমালোকে সিহঁতৰ এটা ডিফাৰেঞ্চ কিমান চাৰিপা তিনি গ'লে কিমান এক তিনিপা দুই গ'লে কিমান এক দুই পা এক গ'লে কিমান এক গতিকে এনেকৈ ওলাব লাগিব ইহঁত দুটা বিয়োগ কৰিলে একেক ওলাব লাগিব মানে গতিকে আমাৰ প্ৰথম যিটো ট্ৰিক গতিকে মই ভাবিছোঁ সকলোৱে বুজি পাইছা যদি এতিয়াও কিবা প্ৰব্লেম আছে ফোন কৰি ক্লিয়াৰ কৰি ল'বা আমাৰ ছেকেণ্ড ট্ৰিকটো আমি চাম এইবাৰ ছেকেণ্ড ট্ৰিকটো চোৱা এনেকৈ আমাৰ এছ এছ চিত আমাৰ এনেকুৱা কুৱেশ্যন অহা দেখা যায় এনেকৈ যেতিয়া আহিব তোমালোকে একেবাৰে লাষ্টত যিটো ফ'ৰ বাই ফাইভ ফ'ৰ আৰু ফাইভটো ইয়াত পাতি ল'ব লাগিব ফ'ৰ আৰু ফাইভটো এনেকৈ পাতিলোঁ ওৱান কেইটা আছে চোৱা এটা দুটা তিনিটা চাৰিটা হয়নে এটা চাৰিটা হৈ পাই দিয়াত ওৱান টু থ্ৰী ফ'ৰ এতিয়া আমি কি কৰিম যোগ চিন আছেনে চবতে যোগ কৰা চাৰিয়ে পাঁচে ন পাঁচে নয়ে চৈধ্য চৈধ্যই নয়ে তেইছ তেইছে চৈধ্যই সাত সাতত্ৰিছ গতিকে আমি এডোখৰকৈ গম পালোঁ তাৰপিছত এতিয়া আমি ইয়াৰ এন্সাৰটো হ'ব এই থাৰ্টি চেভেনটো ওপৰত থাকিব টুৱেণ্টি থ্ৰীটো তললৈ আহিব থাৰ্টি চেভেন ডিভাইডেড বাই টুৱেণ্টি থ্ৰী নেক্সট কুৱেশ্যনটো আমি চাম প্ৰায় একেই অকণমান ডিফাৰেঞ্চ এটা আছে সেইটো বুজি পালে হৈ যাব ল' ইয়াতো আমি তেনেধৰণে দুই আৰু তিনি আছেনে ইয়াত দুই আৰু তিনিটো আছে প্ৰথমতে আমি দুই আৰু তিনিটো এনেকৈ পাতি ল'ম কেইটা এক আছে ওৱান টু থ্ৰী ফ'ৰ ফাইভ এই পাঁচটা ঘৰ বঢ়াব লাগিব এটা দুটা তিনিটা চাৰিটা পাঁচটা এতিয়া আমি যোগচিন আছে যোগ কৰিব লাগিব দুইয়ে তিনিয়ে পাঁচ তিনিয়ে পাঁচে আঠ আঠে পাঁচ তেৰ আঠে তেৰ একৈছ তেৰ একৈশে চৌত্ৰিছ গতিকে এন্সাৰটো কি হ'ব লাগিছিলে থাৰ্টি ফ'ৰ বাই টুৱেণ্টি ওৱান হ'ব লাগিছিলে কিন্তু ইয়াত ওলটা হৈছে চোৱা টুৱেণ্টি ওৱানটো ওপৰত বহিছে থাৰ্টি ফ'ৰটো তলত বহিছে জাষ্ট এই কথাটো মনত ৰাখিলেই হ'ব দুইটাতে অংকতে অকণমান ডিফাৰেঞ্চ এটা আছে ডিফাৰেঞ্চটো চাবা দেই ইয়াত চোৱা ওৱান প্লাছ ওৱান প্লাছ কৰি পিনি তাৰপিছত এইখিনি আছে দেই চানে ইয়াত ইয়াৰ আগত ওৱান প্লাছ এটা আছে জানো দেশত ওৱান প্লাছ এনেকৈ আছে নাই নহয় গতিকে যেতিয়া আমাৰ এইটো চাবা দেই ওৱান এই গোটেই সংখ্যাখিনি আগত ওৱান প্লাছ এটা আছেনে এই তেতিয়া ওৱান প্লাছ আগত যদি ওৱান প্লাছৰে আৰম্ভ হয় প্লাছ এটা আৰু আগত এক এটা যদি আৰম্ভ হয় তেতিয়া আমি কি কৰিম এই পিছৰ সংখ্যাটো আগত পাতিম আৰু তাৰ পিছৰটো তলত পাতিম আৰু ইয়াততো তেনেধৰণে ইয়াতো যদি এক এটা দি আৰম্ভ হৈছে জানো এক যু কেনেকৈতো আৰম্ভ হোৱা নাই হৈছে জানো নাই হয় ন গতিকে তেনেকুৱা কুৱেশ্যনবিলাক হ'লে আমি কি কৰিম টুৱেণ্টি ওৱানটো আগত পাতিম আৰু থাৰ্টি ফ'ৰটো পিছত পাতিম সেইটো কথা মনত ৰাখিলেই হ'ব তাৰ বাহিৰে বেলেগ একো প্ৰব্লেম নাই এইটোত চ' এতিয়া আমি ইয়াৰ পিছৰ কুৱেশ্যনটো চাওঁ এই কুৱেশ্যনটো চাওঁ এই কুৱেশ্যনটো কি হৈছে ইয়াৰ মাজত যোগ বিগ একো চিন নাই দেখিছেনে থ্ৰী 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 এনেকৈ গৈ আছে আপ টু ইনফিনিটি এনেকৈ ইনফিনিটিলৈকে যাব হা এনেকৈ গৈ আছে ইনফিনিটিলৈকে ডট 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 গতিকে এনচাৰটো তিনি হ'ব এইটো এনেকৈ যদি সাত হাত হাত হা তেনেকৈ গৈ আছে এনচাৰটো হাতেই হ'ব আগৰ কুৱেশ্যনটো লগত আকৌ বেলেগ আগতে আকৌ মাজত তেনেকৈ প্লাছ চিন প্লাছ চিন আছিলে গতিকে আৰু মাইনাছ প্লাছ এনেকুৱা চিনবিলাক আছিলে কিন্তু এইটোত আছে যেন তেনেকুৱা নাই নহয় ৰুট থ্ৰী ৰুট থ্ৰী ৰুট থ্ৰী ৰুট থ্ৰী এনেকৈ গৈ আছে গৈ আছে আপ টু ইনফিন ডি ৰুট ছেভেন ৰুট ছেভেন ৰুট চেভেন আপ টু ইনফিন ডি গতিকে ইয়াৰ এন্সাৰটো হ'ব চেভেন ইয়াৰ এন্সাৰটো হ'ব থ্ৰী গতিকে আজিলৈ এইকেইটা ট্ৰিক আমি চালোঁ আৰু আমি পিছত আৰু আলোচনা কৰিম গতিকে ধন্যবাদ থাকিল সকলোকে এইখিনিতে বন্ধুসকল এটা কথা তোমালোকক কওঁ যদি ভিডিঅ'টো ভাল লাগিছে যিমান পাৰা শ্বেয়াৰ কৰিবা আৰু লগতে ছাবস্ক্ৰাইবটো কৰিবলৈ নাপাহৰিবা তেতিয়া মানে অকণমান অনুপ্ৰাণিত হওঁ আৰু ভিডিঅ' আগবঢ়াবৰ কাৰণে ধন্যবাদ থাকিলে আজিলৈ আকৌ লগ পাম